আবেলিৰ ৰামধেনু কো পাৱাৰ্ড বাই অনমোল ড্ৰিম লাইট মাখনেৰে ভৰা নিমখীয়া সোৱাদ আগবঢ়াইছে অমুল দ্য টেষ্ট অফ ইণ্ডিয়া টিভিএছ আপাচি আৰটিআৰ আৰু গডফ্ৰিজ এক্সপাৰ্ট অৰিজিনেল। দেৱানন্দ কাকতীয়া নিজৰ জীয়েকক ইয়ালৈ লৈ অহাৰ বাবে একো ব্যৱস্থা হাতত নল'বনে? শুনিছো পলিটিকেলিও তেওঁৰ হাতখন বোলে বৰ দীঘল। যিয়ে নহওক, ৰশ্মিয়ে নিজিচ্ছাত আহিছে আমি নিজে দেখিছো, কিন্তু এতিয়া আৰু দেৱানন্দ কাকতীক নতুনকৈ খেল খেলিবলৈ দিয়া নহ'ব। অফিচত গৈছে চাগে, হ'ব পাৰে। সেইজনীক মোৰ বোৱাৰী বুলি নকবি, তাই সাপৰ পোৱালী। ৰেখাই তাইক লগত কিয় লৈ আনিছে মই সেইটোহে বুজি পোৱা নাই। আপুনি খং নকৰিবচোন, ৰেখাই তেওঁক নিজেই লৈ আহিছে যেতিয়া কিবা এটা চিন্তা কৰি আনিছে। তাই বুজি পোৱা নাই, সেইবোৰ চব তাহাঁতৰ চলনা। মোৰ কথা নুশুনে নহয়, পস্তাব। মই ক'লো আপুনি ইমান সাহসী মানুহজন হৈ পৰাজয় মানি ল'লে। এৰা, মই অতদিনে ভাবিছিলোঁ আনৰ দৰে সম্পত্তিৰ পাহাৰ গঢ়িব নোৱাৰিলোঁ মোৰ মূল সম্পদ হ'ব আমাৰ ল'ৰা ছোৱালীকেইটা, কিন্তু ভুল। সেয়া আমাৰ ভুল আছিল। আমাৰ প্ৰকৃত সন্তান একমাত্ৰ ৰেখা। মই জানো তোমালোকৰ যথেষ্ট কষ্ট হৈছে, সকলো দেখিও মই চকু মুদি থাকিব লগা হৈছে। কি কৰিম কোৱা, মই যে নিৰুপায়, সঁচাই বৰ দুৰ্বল। ভগৱানে বাৰু আমাক কিয় ইমান কষ্ট দিছে? আমি কি পাপ কৰিছিলোনো? ক'ব নোৱাৰো, হয়তো ভগৱানে আমাৰ পৰীক্ষা লৈছে। পৰীক্ষা? আৰু কিমান পৰীক্ষা দিম মই? মই আৰু নোৱাৰো, মোৰ শক্তি শেষ হৈ গৈছে। তুমি এনেকে ভাগি পৰিলে ৰেখাৰ কি হ'ব? কিন্তু ৰেখা যে এতিয়া তাই সাহসী ছোৱালী, তাইৰ ওপৰত মোৰ সম্পূৰ্ণ বিশ্বাস আছে। আৰু তুমি চাবা, এদিন তাইয়ে তোমাক ইয়াৰ পৰা উদ্ধাৰ কৰিব। সেই আশা বুকুত বান্ধিয়ে তোমাক ইমান দিন জীয়াই আছো, নহ'লে তোমাক কৈছো নহয় এইবোৰ কথা মনলৈ নানিবা। তুমি তাইৰ বাবে জীয়াই থাকিব লাগিব। তুমি তাইক সাহস দিব লাগিব, তুমি নাথাকিলে তাই বৰ অকলশৰীয়া হ'ব। কিন্তু মই যে নহয় অনামিকা, তুমি এনেকে ভাঙি ফুৰিলে নহ'ব। তুমি ৰেখাৰ কাৰণে থাকিব লাগিব, তুমি ভাগি নপৰিব, সকলো ঠিক হৈ যাব। তুমি কেতিয়া উঠি আহিলা আৰু এনেকৈ আছা যে? মই দেউতাৰ লগত কথা পাতি আছিলো। দেউতা? মোৰ মানে টোপনি অহা নাছিল। তহঁত যেতিয়া মোৰ কাষত নাছিল, মই তহঁতৰ স্মৃতিবোৰ লৈয়ে জীয়াই আছিলো। দেউতাৰে মোক বাৰে বাৰে সাহস দিছিল, তই উভতি আহিবি। দেউতাৰক আমাৰ মাজৰ পৰা আঁতৰি যাবলৈ বাধ্য কৰোৱা মানুহখিনিক তই কৈ দিবি যে তেওঁ দোষী নাছিল। হ'ব দিয়া মা, ইমান উত্তেজিত নহ'বাচোন। দেউতাই কোৱা মতে মই উভতি আহিলোঁ নহয়। ৰেখা, ব'লা এতিয়া শুই থাকিবাগৈ। আপোনাৰ ছোৱালী উভতি আহিছে, মোৰ কাষত আন কোনো নাথাকিলেও
তাই মোর লগত সদায় থাকিব। আপুনি আপুনি তাইক আশীর্বাদ দিয়ক। মা, দেউতার আশীর্বাদ সদায় মোর লগত আছে। বলা এতিয়া। তোমার টোপনি অহা নাই নাকি? নাই, কিবা টোপন তো নহাই হলছো। চাও ধরাচোন কি হল। তোমার আহিব লগা জন লড়া হব নে ছোৱালী হব জানিব মন গৈছে। ধরাচোন, মই কিন্তু এইবোৰ বেয়া পাও। লড়াই হক বা ছোৱালীয়ে হক, মোৰ বাবে একেই। কোৱাচোন, তুমি ইমান সময় কি ভাবি আছিলা? তোমালোকৰ কথাই ভাবি আছিলোঁ। আমাৰ কথা? তোমালোকৰ ঘৰখনৰ কথা, তোমালোকৰ পৰিয়ালটোৰ কথা। কিয়? একো হোৱা নাই। তুমি কেতিয়াবা তোমাৰ পুৰণা অখ্যানৰ পৰা ওলাই আহিবলৈ সময় পাবানে? মই ভাবিছো তুমি আমাৰ সংসাৰৰ কথা ভাবি আছিলা। আমাৰ সংসাৰখনৰ মাজত যেনিবা তোমালোকৰ পৰিয়ালটো সোমাই দিলো। লবাই, পুৰণা অভ্যাস, পাহৰিব নোৱাৰা স্মৃতি। তুমি সকলো কথা জানিও কিয় তেনেকে ভাবা? এইবোৰ কথাই আমাৰ সন্তানটোৰ ওপৰত প্ৰভাৱ পেলাব। ময়ো এইবোৰ কথা ভাবিব নিবিচাৰোঁ, কিন্তু তুমিয়ে মোক বাধ্য কৰোৱা। তুমি ভবাৰ দৰে সকলোবোৰ কথা নহয়। অতি দৰ্প আৰু গৰ্বৰ বাবে সকলোবোৰ কেনেকৈ তাজপাতৰ ঘৰৰ দৰে খহি পৰিল তুমি জানো দেখা নাই। এইবোৰ কথাই সকলোৰে মনত প্ৰভাৱ পেলায়। তুমি ক'ব খুজিছা কি? দীপনে আজি ৰশ্মিৰ সৈতে সকলো সম্পৰ্ক ত্যাগ কৰি ঘৰখন এৰি থৈ গুচি আহিব লগা হ'ল কিয়? বেছি স্বাৰ্থপৰ হৈ নিজৰ ঘৰখনৰ সকলো কথা আওকাণ কৰি এটা সুনিশ্চিত ভৱিষ্যতৰ বাবে দেউতাই বেয়া পোৱা মানুহজনৰ ওচৰলৈ গুচি গ'ল। কিন্তু থাকিব পাৰিলে জানো? অৰ্থাৎ তুমি মোকো তাৰ দৰে স্বাৰ্থপৰ বুলি ভাবিছা? ময়ো এদিন ময়ো কেতিয়াও নিবিচাৰোঁ তোমাৰ আৰু মোৰ মাজত অকণো ব্যৱধান আহি পৰক। মই বিচাৰোঁ গৰ্ভত থিতাপি লোৱা আমাৰ এই মধুৰ সপোনটো আমাৰ দুয়োজনৰে অশান্তিকৰ পৰিস্থিতিৰ সন্মুখীন হ'ব লগা নহওক। তুমি এতিয়াৰ পৰা বেয়া কথা মনলৈ নানিবা, বেয়া চিন্তাও নকৰিবা। এইখিনি সময়ত মাকৰ শৰীৰ আৰু মনৰ সম্পূৰ্ণ প্ৰভাৱ গৰ্ভত থকা সন্তানটিৰ ওপৰত পৰে। তুমি ভাল চিন্তা কৰা, খোৱা বোৱাও ভালকৈ কৰা। ঠিক আছে, সকলো কৰিম, কাৰণ মই মোৰ নিজৰ সন্তানটি সদায় মঙ্গলেই কামনা কৰোঁ। মই মা হ'ম, মোক মা বুলি মাতিব, মোৰ কিমান ভাল লাগিব। মোৰ জীৱনৰ আটাইতকৈ ডাঙৰ উপহাৰ এইটো। কিন্তু তুমি মোক ইমান স্বাৰ্থপৰ বুলি কিয় ভাবি থাকা? এই মুহূৰ্তত তোমাক দুখ বা আঘাত দিয়াৰ উদ্দেশ্য মোৰ নহয়। কিন্তু তথাপিও কওঁ শুনা, এদিন তোমাৰ মাও মা আছিল। তেওঁ হয়তো তোমাৰ দৰে অতি হেঁপাহেৰে সেই শব্দটো শুনিবলৈ আকুলতাৰে বাট চাই আছিল। তাৰ লগে লগে সেই একেই আকুলতাৰে ৰৈ আছিল তোমাৰ দেউতাও। এতিয়া চাগে তোমাৰ মায়ে মাজে মাজে ভাবে এই মা দেউতা শব্দটোক কোনে কোনে কিমান সন্মান দিয়ে। পৃথিৱীৰ সকলো মাক দেউতাক একেই প্ৰীতি। মোৰ মায়েও তোমাৰ দৰে ভাবি মোক জন্ম দিছিল।
তোমাৰ মা দেউতাও সেই একেই ভাবিছিল, কিন্তু আমি কোনে কোনে তেওঁলোকৰ বাবে কি কৰিলোঁ? আমি কোনেও কাকো দুখ দিব নালাগে। এবাৰ নিজেই ভাবি চালে হ'ল, মোক লৈ মোৰ মা দেউতা সুখীনে, বা আমি তেওঁলোকৰ বাবে কিবা কৰিব পাৰিলোঁ নে? বাদ দিয়া সেইবোৰ কথা, এতিয়া শুই থাকা। তুমি সাৰে থাকি কষ্ট কৰিলে আমাৰ সপোনটোৱে কষ্ট পাব। গুড নাইট। তুমি মোৰ কাৰণে বহুত কষ্ট কৰিলা আৰু নালাগে। এতিয়া মোৰ মাও মোৰ কাষলৈ উভতি আহিল যেতিয়া, মই আৰু কালৈকো ভয় নকৰোঁ। মোক মোৰ যুদ্ধখন অকলেই সমাপ্ত কৰিবলৈ দিয়া, তাৰপাছতহে মই বাকীবোৰ কথা চিন্তা কৰিম। কিন্তু সময় জানো কাৰোবাৰ বাবে ৰৈ থাকে? নাথাকে, সেইবাবেই তোমাক কৈছোঁ, তুমি পুনৰ মুম্বাইলৈ উভতি গৈ নিজৰ কামত লাগাগৈ। কালি তুমি মোক বহুত সাহস দিলা, সেইবাবে আচলতে ধন্যবাদ জনাই যাবলৈ আহিলোঁ। মই জানো তুমি মোক ইমান বেয়াও নোপোৱা, মাত্ৰ অলপ কষ্ট দি ৰং চোৱা। মই আজিলৈকে এটা কথা বুজি নাপালোঁ, কাৰোবাৰ চকুত চকুপানী দেখি বা কোনোবাই মনত আঘাত পালে তুমি কেনেকৈ শান্তিত থাকিব পাৰা? তোমাৰ অলপো বেয়া নালাগে? মোৰ মাৰ অৱস্থাটো দেখিছা, কি মানুহ, কি হৈ গ'ল? আৰু এটা কথা ক'ব লগা আছে, মই মানসিকভাৱে বৰ অশান্তিত ভুগিছোঁ। যি কৰিছোঁ সেয়া ভালেই কৰিছোঁ নে বেয়া কৰিছোঁ একো ধৰিব পৰা নাই। মই কি ক'ব খুজিছোঁ তুমি বুজিছা চাগে। সঁচা কথা ক'বলৈ গ'লে মই তেওঁক, তুমি, মই মানে তোমাক বিচাৰি আহিছিলোঁ। এনেকৈ মাতবোল নকৰাকৈ আনৰ কথা শুনি থকাটো ভাল কথা নহয়। নহয় মানে তুমি একান্ত মনে ভগৱানৰ লগত কথা পাতি থকাৰ কাৰণে তোমাক অসুবিধা দিবলৈ টান পালোঁ। বাৰু ঠিক আছে, এতিয়া কোৱাচোন কি কথা আছিলে? মোৰ তোমাৰ লগত ভালকৈ কেইটামান কথা পাতিব লগা আছে। কি কথা? আমি তাত বহি কথা পাতো নেকি? ঠিক আছে। আহা। জেমছ আৰু তোমাৰ সম্পৰ্কক লৈ, মানে তুমি যদি বিচাৰা মই। শুনা, তুমি মোৰ কাৰণে বহুত কষ্ট কৰিলা আৰু নালাগে। এতিয়া মোৰ মাও মোৰ কাষলৈ উভতি আহিল যেতিয়া, মই আৰু কালৈকো ভয় নকৰোঁ। মোক মোৰ যুদ্ধখন অকলেই সমাপ্ত কৰিবলৈ দিয়া, তাৰপাছতহে মই বাকীবোৰ কথা চিন্তা কৰিম। কিন্তু সময় জানো কাৰোবাৰ বাবে ৰৈ থাকে? নাথাকে, সেইবাবেই তোমাক কৈছোঁ, তুমি পুনৰ মুম্বাইলৈ উভতি গৈ নিজৰ কামত লাগাগৈ। মোৰ বাবে তুমি বহুত মূল্যৱান সময় নষ্ট কৰিলা। মই তেনেকৈ কথাবোৰ একেবাৰে ভবা নাই। তোমাক ইয়াত এনেকুৱা এটা অৱস্থাত এৰি থৈ মই তাত কি শান্তিত থাকিম? মানে মই ক'ব খুজিছো যে তুমি যদি জেমছক সঁচাকৈ ভাল পোৱা তেন্তে মই। কৈছো নহয়, মোক তোমাৰ সহায়ৰ কোনো প্ৰয়োজন নাই। তুমি তোমাৰ ৰাস্তাত আগবাঢ়া আৰু মোক মোৰ ৰাস্তাত আগবাঢ়িবলৈ দিয়া। কিন্তু কোনো কিন্তু নাই, তুমি এতিয়া ইয়াৰ পৰা যোৱা। তুমি নোযোৱা? মই আৰু অলপ সময় ইয়াত থাকিব বিচাৰোঁ।
কিয় কিয় তুমি মোৰ জীৱনটো এনেকুৱা কৰি দিলে ভগৱান, কিয় কিয় তেওঁক এনেকৈ মনত কষ্ট দিব লগা এটা পৰিস্থিতি সৃষ্টি কৰিছা, কিয় আৰু কিমান পৰীক্ষা ল'বা তুমি মোৰ, মই ভাগৰি পৰিছোঁ। মামা অফিচলৈ যোৱা নাই? নাই যোৱা। তহঁতে এইবোৰ কি কৰিছ? কোনবোৰ মামা? এতিয়া মই ক'ব লাগে কোনবোৰ? মোক পুলিচে থানালৈ মাতি পঠিয়াইছে, কিয় মাতিব লগা হ'ল সেইটো তুমিহে জানিবা। আৰু মামা এটা কথা কওঁ, তোমাক পুলিচে মাতি পঠিয়াইছে তুমি যোৱা, তুমিতো কোনো অপৰাধ কৰা নাই। মই তোৰ মোমায়েৰ হওঁ নে নহওঁ, তই মোৰ বিৰুদ্ধে এজনী চৰিত্ৰহীন ছোৱালীক সহায় কৰিছ? মামা প্ৰথম কথা, তাইক তুমি চৰিত্ৰহীন বুলি কোৱাটো মই ভাল পোৱা নাই, আৰু তাইক মই তোমাৰ বিৰুদ্ধে সহায় কৰা নাই। তাই দেউতাকৰ বিৰুদ্ধে যিয়ে ষড়যন্ত্ৰ কৰিছে তাৰ বিৰুদ্ধে যাতে এটা আইনী ব্যৱস্থা ল'ব পাৰে সেইকাৰণে মই তাইক সহায় কৰিছোঁ। আৰু মামা তাইক মই সহায় কৰোঁ বা নকৰোঁ, তাই যে প্ৰতিশোধ ল'ব খাটাং। তই মোক আজি এনেকৈ ক'ব পৰা হ'লি, তই সৰুৰ পৰা কেনেকৈ ডাঙৰ হ'লি বৰ সোনকালে পাহৰিলি, তই কেনেকৈ ডাঙৰ হ'বি, তহঁত কেনেকৈ চলিবি, এইবোৰ খবৰ ল'বলৈ তহঁতৰ দেউতাৰ সময় নাছিল, এই মোমায়েৰে তহঁতক আৱৰি ৰাখিছিল, তহঁতৰ সুখত দুখত লগত আছিল, আৰু এজনী সাধাৰণ ছোৱালীৰ লগত সম্পৰ্ক কৰিবলৈ গৈ তই সকলো পাহৰি পেলালি। মামা তুমি ভুল বুজিছা, মই তোমাক কোনো কাৰণত অপমান কৰিছ? কেৱল অপমানেই নহয়, আচলতে তই মোৰ বিৰুদ্ধে গৈ আমাৰ ইমান দিনৰ সম্পৰ্কটো তেতু চেপি হত্যা কৰিছ। ইয়াতকৈ আৰু বেছি বেয়াকৈ ক'বলৈ বাধ্য নকৰিবা, তুমি দোষী, তুমি ভয় খাইছা, তুমিয়ে দেৱানন্দ কাকতিৰ লগ হৈ ৰেখাৰ দেউতাকক ফচাইছিলা আৰু সেইকাৰণে তুমি এইবোৰ কৈছা। মামা তুমি ভুল বুজিছা, মই তোমাক কোনো কাৰণত অপমান কৰিছ, কেৱল অপমানেই নহয়, আচলতে তই মোৰ বিৰুদ্ধে গৈ আমাৰ ইমান দিনৰ সম্পৰ্কটো তেতু চেপি হত্যা কৰিছ। আৰে মামা তুমি তেনেকৈ কিয় ভাবিছা, তোমাক পুলিচে কিবা সোধপোছ কৰাৰ কাৰণে মাতিছে, তুমি যদি একো দুখ কৰা নাই ইমান টেনচন লৈছা কি? মই জানো ৰেখা নামৰ এই অসভ্য ছোৱালীজনী তোক এইবোৰ কৰিবলৈ বাধ্য কৰাইছে, কিন্তু মনত ৰাখিবি তোৰ ঘৰত এজনী পত্নী আছে। মামা তুমি প্ৰয়োজনতকৈ বহুত বেছি কৈছা, তই মোক ৰঙা চকু দেখুৱাইছ। ইয়াতকৈ আৰু বেছি বেয়াকৈ ক'বলৈ বাধ্য নকৰিবা, তুমি দোষী, তুমি ভয় খাইছা, তুমিয়ে দেৱানন্দ কাকতিৰ লগ হৈ ৰেখাৰ দেউতাকক ফচাইছিলা আৰু সেইকাৰণে তুমি এইবোৰ কৈছা। ঠিক সৰুৰে পৰা কোলাতকৈ ডাঙৰ কৰা ল'ৰা এটাই আজি এনেকৈ কথা ক'ব পৰা হ'ল। ৰবিচোন কথাটো কি হৈছে মোক ভালকৈ বুজাই কওক। নকওঁ, ইমানবোৰ অপমান পোৱাৰ পাছত এইখন ঘৰত বহি থকাটো মোৰ কাৰণে উচিত নহ'ব। ৰবিচোন সিহে তোক তেনেকৈ কৈছে, এইখন মোৰ ঘৰ, তই ইয়াৰ পৰা এনেকৈ গুচি গ'লে মোৰ কেনেকুৱা লাগিব কচোন, ওচৰৰ মানুহে শুনিলে কি বুলি ক'ব, কথাটো কি হৈছে মোক ভালকৈ কওক। এই ক্ষেত্ৰত মই তোক বিশেষ একো ক'ব নোৱাৰিম। আৰে তই সকলো পাহৰি গলি, এইজনী ছোৱালীয়ে সেইখন ঘৰে তাৰ জীৱনটো ধ্বংস কৰি দিলে। যি হ'ল হৈ গ'ল, এতিয়া তাৰ বিৰুদ্ধে সদায় মই কাজিয়া কৰি থাকিলে ঘৰখনত অশান্তিহে হৈ থাকিব। তাৰ মানে তই মানি ল'লি এতিয়া এখন অসভ্য ঘৰৰ এজনী অসভ্য ছোৱালীৰ কথা তোৰ ঘৰখন চলিব আৰু তই চলাবি? তোৰ সমস্যাটো কি মোক ভালকৈ বুজাই কচোন। সমস্যা মানে যিখন ঘৰে তোৰ ভাইৰৰ ওপৰত কেছ দিছে সেইখন ঘৰৰ মানুহক এতিয়া তই আৰু প্ৰকাশে মোৰ এগেইষ্টত সহায় কৰিবি? তোক মই এটা কথা সোধো, বেয়া নাপাবি, তই সঁচা কথা কচোন। কি কথা? সিহঁতে তোৰ ওপৰত কৰা কমপ্লেইনৰ কি ভিত্তি আছে? তাৰ মানে তই পুতেৰৰ দৰে ক'ব খুজিছ, সত্যপথে পইচাখন আছিল মইহে ফচাইছিলোঁ? মই সেইবোৰ নাজানো, কিন্তু মই এটা কথা ক'ব বিচাৰিছোঁ, তই যদি একো দুখ কৰা নাই তই টেনচন ল'ব লগাও একো নাই, যোনেই যি কৰিছে কৰি থাকিবলৈ দে। তহঁতে কথাটো বুজা নাই, এই ৰেখা ইয়াৰ সংসাৰত জুই জ্বলাই হেৰিব, মই তোক ক'লো তাই মানে প্ৰীতি এতিয়া প্ৰেগনেণ্ট। অ' তই তাৰমানে এতিয়া নাতিৰ কাৰণে একেবাৰে বলিয়া হৈ পৰিছ, সেইকাৰণে ভাল বেয়া একেবাৰে বিচাৰেই বাদ দিছ। তেতিয়াহ'লে তই কচোন
মই কি কৰিব লাগে? এই ৰেখাৰ তেলটো বাঢ়িবলৈ দিয়াটো বৰ ভাল হোৱা নাই। আৰু ঘৰখন যদি ঘৰ কৰি ৰাখিবলৈ মন আছে তেনেহ'লে তোৰ ঘৰত থকাজনীকো বেছি ওপৰলৈ উঠিবলৈ নিদিবি। ওপৰলৈ উঠোৱা কথা নহয় অ', তাই এতিয়া প্ৰেগনেণ্ট, মই তোক কৈছোৱেই। সেইটোতো ভালহে হৈছে, এতিয়া অন্ততঃ তই প্ৰকাশৰ হতুৱাই ৰেখাই আমাৰ ওপৰত কৰা কমপ্লেইনবোৰ উঠাই ল'বলৈ কওঁ। সিহঁতে যদি নিজৰ ভনীয়েকৰ ভাল হোৱাটো বিচাৰে সেইটো কৰিবলৈ বাধ্য হ'ব। তই কি কথা কৈছ? সেই একেবোৰ কথাকে ভাবি ভাবি মগজটোক প্ৰেছাৰ দি নাথাকিবিচোন। নাভাবোঁ বুলি ভাবিলে সকলো কথা পাহৰিব নোৱাৰি বাপু। আফটাৰঅল মই তেওঁক বহুত ভাল পাওঁ, সেইটো কথা মোতকৈ আৰু ভালকৈ কোনেও নাজানে। কিন্তু কি কৰিবি, মানুহৰ জীৱনলৈ সকলোবোৰ নাহে। তেওঁক বাদ দি মই মোৰ জীৱনটো ভাবিবই নোৱাৰোঁ বাপু। তোমালোকৰ ৰশ্মি মানে বোৱাৰীয়ে মাৰাৰ বহুত কেয়াৰ লয় নহয়নে? বুজিছে আণ্টি, সময় কাক কলৈ কেতিয়া লৈ যায় একো ধৰিবই নোৱাৰি। তেওঁ কি ছোৱালী আছিল, কি হৈ গ'ল? আৰু দীপন, তাকতো মই আজিলৈকে বুজিব নোৱাৰিলো। বিয়া? অঁ বিয়া। কাৰ বিয়াৰ কথা কৈছা তুমি? তোমাৰ আকৌ, আণ্টিয়ে ক'লে তোমাৰ বোলে বিয়া কৰাব মন নাই। বেয়া কথা, সময়ৰ কাম সময়মতে কৰি যাব লাগে। নে কি কোৱা? হয় হয়। আবেলিৰ ৰামধেনু কো পাৱাৰ্ড বাই অনমোল ড্ৰিম লাইট, মাখনেৰে ভৰা নিমখীয়া সোৱাদ। আগবঢ়ালে অমুল দ্য টেষ্ট অফ ইণ্ডিয়া, টিভিএছ আপাচি আৰ টি আৰ আৰু গডৰেজ এক্সপাৰ্ট অৰিজিনেল।